শাসনলৈ অহাৰ পাছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশত অতি ধুমধামেৰে স্বচ্ছ ভাৰত অভিযানৰ শুভাৰম্ভণি কৰিছিল। অৱশ্যে সেই কাৰ্যসূচী কিমান দূৰ সফল হ'ল সেই বিষয়ে সময়ে সময়ে যথেষ্ট বিতৰ্কও হয়। কিন্তু আপুনি জানি আচৰিত হ'ব যে দেশৰ ৰেলৱে দবাবোৰ পৰিষ্কাৰৰ নামত বছৰি কোটি কোটি টকা খৰচ হয় চৰকাৰৰ। সেই অপৰিষ্কাৰ দবাবোৰৰ কাৰণ হৈছে ৰেলত গুটখাৰ দাগ। ৰেলৱে পাণ বা গুটখা পিক নিক্ষেপ কৰাৰ অভ্যাসত বাধা দিবলৈ জৰিমনাৰ ব্যৱস্থা কৰিছে। কিন্তু এইটো পুনৰ স্পষ্ট হ'ল যে কেৱল জৰিমনাই গুটখা খোৱা লোকক বাধা দিব নোৱাৰে। ভাৰতীয় ৰেলৱেৰ মতে প্ৰতি বছৰে গুটখাৰ দাগ আঁতৰাবলৈ 1200 কোটি টকা ব্যয় হয়। ৰেলৱে বিভিন্ন ষ্টেচন চৌহদত পৰিষ্কাৰ পৰিচ্ছন্নতা অভিযান চলাইছে। কেন্দ্ৰই এতিয়ালৈকে 1200 কোটি টকা খৰচ কৰিছে। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। অসমবাসীলৈ শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা। ডেফোডিল নাৰ্চাৰী আৰু ডেফোডিল কলেজ অফ হৰ্টিকালচাৰৰ ডেফোডিল কলেজ অফ হৰ্টিকালচাৰ আৰু ডেফোডিল নাৰ্চাৰী ওল্ডৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজক আমি নৱবৰ্ষ আৰু লগতে আগন্তুক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। আৰু আমি ডেফোডিল কলেজ অফ হৰ্টিকালচাৰত চলি থকা এডমিশ্যন প্ৰচেছত ছায়েন্স ষ্ট্ৰীমৰ পৰা হায়াৰ ছেকেণ্ডাৰী পাছ আউট ষ্টুডেণ্টসকলক যোগদান কৰি নিশ্চিত নিয়োগৰ সুবিধা ল'বলৈ আহ্বান জনাইছোঁ। আপোনাৰ আপোন ঘৰখন প্ৰাকৃতিকভাৱে সেউজীয়া কৰিবলৈ আহক খেত্ৰীৰ ডেফোডিল নাৰ্চাৰীলৈ। সকলো ধৰণৰ ফল ফুলৰ গছৰ পুলিৰ এক উৎকৃষ্ট আৰু নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান ডেফোডিল নাৰ্চাৰী ওল্ড। আমাৰ আপোন ঘৰখন সজাই তুলিবলৈ প্ৰয়োজন হোৱা গছ গছনি আৰু ছিজনেল ফুলৰ কাৰণে আপোনালোকে ডেফোডিল নাৰ্চাৰী ওল্ডলৈ আহক। আৰু আমি প্ৰস্তুত কৰা বিভিন্ন ৰঙীন ফুলমূল আৰু ফলৰ পুলি আপুনি আমাৰ পৰা ক্ৰয় কৰি আপোনাৰ ঘৰখন সৰ্বাংগ সুন্দৰকৈ সজাই তোলক।